সংবাদমেলত আপুনি উপস্থিত থকাৰ বাবে। নগাঁও জিলা সাহিত্য সভাৰ বৰ্তমান সোণালী জয়ন্তী বৰ্ষ চলি আছে। এই সোণালী জয়ন্তী বৰ্ষত আমি বিভিন্ন কাৰ্যসূচী চলাই আছোঁ আৰু সেই কাৰ্যসূচীৰ মাজৰে কাইলৈ আমি এটি মহৎ কাৰ্য সম্পাদন কৰিব ওলাইছোঁ। মাইলছ বংশন চাহাবৰ এটি প্ৰতিমূৰ্তি আমাৰ মুকলি হ'ব। এই প্ৰতিমূৰ্তি উন্মোচনৰ ক্ষেত্ৰত কাইলৈ আমাৰ অসম সাহিত্য সভাৰ মাননীয় সভাপতি কুলধৰ শইকীয়াদেৱ উপস্থিত থাকিব আৰু গোটেই অনুষ্ঠানটোত গুৰি ধৰিছে আমাৰ মাননীয় সাংসদ প্ৰদ্যুত বৰদলৈদেৱে। তেখেতক আমি ধন্যবাদ জনাইছোঁ আৰু গোটেই সামগ্ৰিক বিষয়টো উপস্থাপন কৰিবলৈ আমি বৰদলৈদেৱক অনুৰোধ কৰিছোঁ। আপুনি কথাখিনি আপোনালোকক অৱগত কৰিলে, এই কথাখিনিৰ পিছত এখন ইতিহাস জড়িত হৈ আছে নগাঁও জিলাৰ সৈতে, এটা ইতিহাস জড়িত হৈ আছে নগাঁও জিলা সাহিত্যসভাৰ সোণালী জয়ন্তী বৰ্ষ। আৰু এই সাহিত্য সভাৰ প্ৰথম সভাপতি আছিল হৰেশ্বৰ গোস্বামী, নগাঁও সকলোৱে চিনি পায়, এগৰাকী বিশিষ্ট শিক্ষাবিদ। হৰেশ্বৰ গোস্বামীৰ দিনত নগাঁও জিলা সাহিত্য সভাই এটা প্ৰস্তাৱ লৈছিল যে মাইলছ ব্ৰনছন চাহাবৰ স্মৃতি ৰক্ষা কৰিবৰ কাৰণে তেখেতৰ বাসগৃহ সংৰক্ষণ কৰিব লাগে। আৰু 50 বছৰৰ পিছত আমাৰ যেতিয়া নতুন কাৰ্যনিৰ্বাহক হ'ল, আমি এই বিষয়টো লৈ তেতিয়া উপায়ুক্ত মহোদয়ৰ লগতো আলোচনা কৰিছিলোঁ। কিন্তু শেষত গৈ দেখা গ'ল যে ব্ৰনছন চাহাবৰ যিটো ঘৰ বুলি কোৱা হয়, সেই ঘৰটো ব্ৰনছন চাহাব যোৱাৰ পিছত বনোৱা। তেতিয়া আমাৰ উপায়ুক্ত মহোদয়ে নগাঁও বেপ্টিষ্ট মিছন, গোলাঘাট বেপ্টিষ্ট মিছন, শিৱসাগৰ বেপ্টিষ্ট মিছনৰ লগত আলোচনা কৰি যিয়া হেৰি কৰিলে, তেতিয়া শিৱসাগৰ বেপ্টিষ্ট মিছনে এতিয়া য'ত মূৰ্তিটো হৈছে সেই জেগাডোখৰ দেখুৱালে যে এইখিনিতে এটা খেৰীঘৰ সাজি এই মূৰ্তিটো ইয়াতে তেখেতে অভিধানখন লিখিছিল। আজি মহোদয়ে সেই স্থানতেই প্ৰতিমূৰ্তিটো উন্মোচন কাইলৈ হ'ব। ই নগাঁও জিলাৰ বাবে বা নগাঁও অসমবাসীৰ বাবে এক ঐতিহাসিক ক্ষণ। এই ক্ষণটোৰ কাৰণে ধন মন তন দি প্ৰদ্যুত বৰদলৈ ডাঙৰীয়াই নগাঁও জিলা সাহিত্য সভাৰ নগাঁওবাসীক যিখিনি সহায় সহযোগ কৰিলে আৰু তেখেতৰ যিটো ইচ্ছা পূৰণ কৰিবৰ কাৰণে নগাঁও জিলা সাহিত্য সভাই যি প্ৰচেষ্টা ল'লে, তাৰ বাবে মই সকলোকে ধন্যবাদ জনাইছোঁ। আৰু সকলো নগাঁওবাসী ৰাইজক কাইলৈ এই ঐতিহাসিক ক্ষণটো আমি যাতে সকলোৱে একত্ৰিত হ'ব পাৰোঁ অনুষ্ঠানী অনুষ্ঠানত, তাৰ বাবে সকলোকে মই হাত জোৰ কৰি অনুৰোধ জনাওঁ। আচলতে নগাঁৱৰ সাংসদ হিচাপে ৰাইজে মোক নিৰ্বাচিত কৰাৰ পিছত মই যেতিয়া গোটেইবিলাক অধ্যয়ন কৰিছোঁ, মই এটা কথা অনুভৱ কৰিলোঁ যে আমি বহুতে নাজানো যে ব্ৰিটিছে যেতিয়া প্ৰথম অসমৰ ইয়াণ্ডাবু সন্ধিৰ পিছত যেতিয়া ব্ৰিটিছৰ প্ৰশাসন বা অসমখন যেতিয়া ব্ৰিটিছ প্ৰশাসনৰ অন্তৰ্ভুক্ত হ'ল, তেওঁলোকে বেংগল প্ৰেচিডেঞ্চি অন্তৰ্ভুক্ত কৰিলে। আপোনালোকে জানে কলিকতাতে কেপিটেল আছিলে ব্ৰিটিছৰ, আৰু তেতিয়া তেওঁলোকে যেতিয়া অসমলৈ সম্প্ৰসাৰণ কৰিলে, অসমখন বেংগল প্ৰেচিডেঞ্চিৰ অন্তৰ্ভুক্ত হ'ল। 1833 চনত গোটেই অসমৰ প্ৰথম জিলা প্ৰশাসন ইয়াতে হৈ আৰম্ভ হৈছে নগাঁও, আৰু নগাঁৱৰ পৰাই ব্ৰিটিছ প্ৰশাসনৰ নিউক্লিয়াছটো আৰম্ভ হৈছিল। আৰু তেতিয়াই বৰ দুৰ্ভাগ্যজনকভাৱে 1836 চনৰ পৰা গোটেই প্ৰশাসনিক ভাষা অসমীয়া নহয়, বঙালী ভাষা গ্ৰহণ কৰা হৈছিলে। ব্ৰিটিছে সেই সময়ত ভাবিলে যে অসমীয়াটো এটা দোৱান, এটা ডায়েলেক্ট, গতিকে অসমীয়া ভাষাটো হেৰাই যোৱাৰ উপক্ৰম হ'ল। ইতিমধ্যে পশ্চিমীয়া শিক্ষা প্ৰসাৰ হৈছে, স্কুলবিলাক আৰম্ভ হ'বলৈ ধৰিছে, এখন দুখনকৈ কোৰ্ট কাছাৰী, প্ৰশাসনিক কাম কাজ হ'ল, সকলোতে বঙালা ভাষাই চলিছিলে। আমেৰিকান মিছনাৰীসকল অসমলৈ আহিছিলে ঘাইকৈ খ্ৰীষ্ট ধৰ্ম প্ৰচাৰ কৰিবৰ কাৰণে। তাৰে এজন ব্যক্তি মাইলছ ব্ৰনছন, তেখেত ভাষাবিদো আছিল, লিংগুইষ্ট আছিলে, আৰু তেখেতে প্ৰথমতে আহি পেলাই উজনি অসমৰ শদিয়াৰ পৰা নামচাই, জয়পুৰ আৰু শিৱসাগৰ অলপ দিন বাহৰ পাতি 1841 চনৰ পৰা সপৰিয়ালে
তেওঁ নগাঁৱলৈ আহিলে আৰু নগাঁৱতে তেওঁ বাকীখিনি জীৱনৰ বাকীখিনি কাল তেওঁ নগাঁৱতে কটাইছিলে আৰু এই নগাঁৱতে তেওঁ এটা বৰ ডাঙৰ অভিযান চলালে যে অসমীয়াক প্ৰশাসনিক ভাষা হিচাপে প্ৰতিষ্ঠা কৰিব লাগে তেওঁৰ লগতো ব্যাপ্টিষ্ট গীৰ্জাৰ তেখেতসকলৰ মণ্ডলীৰ লগতো কথা বতৰা পাতি তেওঁলোকেও বৰ সহৃদয়তাৰে সৈতে এটুকুৰা জেগা দিলে আৰু তাতে আমি নগাঁৱৰে এজন ভাস্কৰ্য শিল্পী শ্ৰী লক্ষ্যজিৎ বৰা দায়িত্ব দিয়া হ'ল আৰু এটা পূৰ্ণ প্ৰতিমূৰ্তি মাইলছ ব্ৰনছনদেৱৰ ইয়াত স্থাপন কৰা হৈছে লগতে এখন সৰু উদ্যানস্থলী আৰু অহা 20 তাৰিখে তাৰমানে কাইলৈ মাইলছ ব্ৰনছনৰ জন্মদিন তেওঁ 1812 চনৰ 20 জুলাইত জন্মগ্ৰহণ কৰিছিলে নিউয়ৰ্কত গতিকে তেওঁৰ জন্মদিন উপলক্ষে নগাঁও জিলা সাহিত্য সভাৰ উদ্যোগত এটা অনুষ্ঠান ইয়াত কৰা হৈছে অহা কাইলৈ 20 তাৰিখে আৰু মাইলছ ব্ৰনছনৰ ডক্টৰ মাইলছ ব্ৰনছনৰ এই পূৰ্ণ প্ৰতিমূৰ্তিটো কাইলৈ উন্মোচন কৰা হ'ব কৰিব অসম সাহিত্য সভাৰ সভাপতি শ্ৰীযুত কুলধৰ শইকীয়া ডাঙৰীয়া আৰু সভাখনত সভাপতিত্ব কৰিব নগাঁও জিলা সাহিত্য সভাৰ সভাপতি শ্ৰী পৰাণ কুমাৰ বৰুৱাদেৱে ময়ো সকলোৱে মিলি কাৰণ আমি মই ভাবোঁ যে অসমীয়া জাতিৰ হৈ পেলাই আমি সকলোৱে এই আমেৰিকান মিছনাৰী যিজন আহিছিলে তেওঁৰ অহোপুৰুষাৰ্থক স্বীকৃতি দিয়াটো খুব দৰকাৰ আৰু মই অলপতে আমেৰিকালৈ গৈছিলোঁ এটা শিক্ষামূলক কোৰ্ছ কৰিবৰ কাৰণে পাৰ্লিয়ামেণ্টৰ পৰাই নিৰ্বাচিত হৈ পেলাই গৈছিলোঁ আৰু তাতে মই এটা মিছনো লৈ গৈছিলোঁ কাৰণ এই প্ৰজেক্টটো হৈছে মাইলছ ব্ৰনছনদেৱৰ বংশধৰ মাইলছ ব্ৰনছনদেৱৰ এইটো 4th জেনেৰেশ্যন বিচাৰি বিচাৰি উলিয়ালোঁ আৰু তেওঁলোককো মই লগ পাই সকলোৰে হৈ পেলাই অসমীয়া সমাজ আমাৰ নগাঁও সমাজৰ হৈ পেলাই মই আমন্ত্ৰণ জনাইছিলোঁ তেওঁলোকে অৱশ্যে আহিব নোৱাৰিলে দুগৰাকী ব্যক্তি মই নাম ল'বই লাগিব এগৰাকী ডক্টৰ এন বেনহাম তেওঁ বিশ্ববিস্তৃত এজন বিশ্ববিদ্যালয় ষ্টেনফৰ্ড ইউনিভাৰ্চিটি আমেৰিকাৰ কেলিফৰ্ণিয়াৰ তাত তেওঁ এগৰাকী প্ৰফেচৰ তেওঁক মই ব্যক্তিগতভাৱে লগ পাই আমন্ত্ৰণ জনাইছিলোঁ আৰু এগৰাকী ব্যক্তি আজু নাতিনী মাইলছ ব্ৰনছনৰ তেওঁ অবাৰ্ণ বুলি এটা কাউণ্টিৰ ডিৰেক্টৰ আছিলে ৰিটায়াৰ কৰিলে অলপতে লৰি ৱালছ তেওঁকো লগ পাই গোটেইখিনি কথা আমি ক'লোঁ আৰু ক'লোঁ যে আমি অসমীয়া জাতিটো সঁচাকৈয়ে মাইলছ ব্ৰনছনৰ প্ৰতি আমি চিৰঋণী তেতিয়া নগাঁৱেই তেওঁৰ কৰ্মভূমি আছিলে আৰু তেওঁ ভালেমান কাম কাজ নগাঁৱৰ জনজীৱনৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ গৈছিলে তেওঁ আহি 1841 চনত গীৰ্জাটো প্ৰথম অসমৰ ব্যাপ্টিষ্ট গীৰ্জা 1845 চনত নগাঁৱতে হৈছে কিন্তু তাৰ আগতেই তেওঁ এখন অনাথ আশ্ৰম খুলিলে নগাঁৱত এখন শিক্ষানুষ্ঠান খুলিলে যিখন মিছন স্কুল বুলি পিছত জনাজাত হ'ল তেওঁ দাতব্য হস্পিটেল চেৰিটেবল হস্পিটেল খুলিলে কিন্তু তাতকৈও লগে লগে তাৰ আগতেই তেওঁ নিজে অনুভৱ কৰিলে অধ্যয়ন কৰি বুজিলে যে অসমীয়া এটা বৰ প্ৰাচীন ভাষা অতি চহকী ভাষা সেই তেতিয়াৰ পৰা আহোম ৰাজত্বৰ আগৰ পৰা সময়ৰ পৰা অসমীয়া ভাষা সদায় ৰাজকীয় ভাষা হিচাপে প্ৰশাসনীয় ভাষা হিচাপে আহোম কালতে চলিছিলে মহাপুৰুষ শংকৰদেৱৰ যিটো নৱবৈষ্ণৱ যুগ সকলোৱে জানে যে তেতিয়াও অসমীয়া ভাষাতে মহাপুৰুষ শংকৰদেৱে ৰচনা কৰিছিলে তেওঁৰ বিভিন্ন কাম কাজ তেওঁৰ ৰচনাৱলী সাহিত্য কৰ্মৰাজি গতিকে ব্ৰিটিছৰ প্ৰশাসন আৰম্ভ হোৱাৰ লগে লগে অসমীয়া ভাষাটো যেতিয়া হেৰাই যাবৰ উপক্ৰম হ'ল মাইলছ ব্ৰনছনে এই অসমীয়া ভাষাটো প্ৰতিষ্ঠা কৰিবৰ কাৰণে দেহেকেহে লাগিলে আৰু সেই সময়ত এটা মণিকাঞ্চন সংযোগ হোৱাৰ দৰেই হ'ল নগাঁৱত থকা অৱস্থাতে নগাঁও প্ৰশাসনত এজন অসমীয়া আমোলা
আমি সকলোৱে জানো আনন্দৰাম ঢেকিয়াল ফুকন আছিলে এছিষ্টেণ্ট কমিশ্যনাৰ হৈ পেলাই তেওঁলোকৰ মাজত যথেষ্ট সান্নিধ্য হ'ল আৰু তেওঁলোকে এটা কথা বুজি পালে যে অসমীয়া ভাষাটো প্ৰতিষ্ঠা কৰিবৰ কাৰণে ব্ৰিটিছ প্ৰশাসনক বিজ্ঞানসন্মতভাৱে প্ৰতিষ্ঠা কৰিব লাগিব যে অসমীয়া এটা স্বতন্ত্ৰীয়া ভাষা আৰু অসমীয়া ভাষাৰ যে এটা নিজস্বতা আছে সেইটো প্ৰতিষ্ঠিত কৰিবৰ কাৰণে মাইজ ব্ৰনছনদেৱে দায়িত্ব ল'লে। তেওঁ প্ৰথমতে 1838 চনতে অসমীয়া উচ্চাৰণৰ ওপৰত এখন গৱেষণামূলক পুথি তেওঁ সংকলন কৰিছিলে নগাঁৱলৈ অহাৰ আগতে, আৰু তাৰপিছত 1841 চনত যেতিয়া তেওঁ আহিলে তেওঁ সেই প্ৰকল্পটো হাতত ল'লে যে তেওঁ ডিক্সনেৰী, কাৰণ ডিক্সনেৰী তেওঁ প্ৰতিষ্ঠা কৰিব পাৰিব এটা বেছলাইন ডাটা বুলি যিটো কোৱা হয়। ব্যক্তিগত নহয়, এইটো আমাৰ সকলোৰে, মই ভাবোঁ যে আমাৰ অসমীয়া জাতিৰ, আমি এইজনৰ যি আছিলে মানে তেওঁৰ যিখিনি অৰিহণা সঁচাকৈ, আৰু তেওঁ মই মানে যিমানে পঢ়িছোঁ তেওঁৰ বিষয়ে মহাফেজ খানাত, নগাঁৱৰে মহাফেজ খানাত তেওঁ লিখা চিঠিবিলাকৰ কপি কিছু জৰাজীৰ্ণ হৈ গৈছে, মই প্ৰশাসনক কৈছোঁ এইবিলাক ভালকৈ সংৰক্ষণ কৰিব লাগে। তাত পঢ়িলে তেওঁৰ প্ৰতি শ্ৰদ্ধাত মোৰ দুখ খাই যায়, আৰু বহুত আমাৰ পুৰুধা ব্যক্তিয়ে লিখিছেও, আগতে হেমচন্দ্ৰ গোস্বামীও লিখিছিলে অভিধানখন লিখোঁতে, পণ্ডিত হেমচন্দ্ৰ গোস্বামীয়ে বা যোগেন্দ্ৰনাথ ভূঞা ডাঙৰীয়াই যোগেন্দ্ৰনাথ ভূঞা ৰচনা বুলি খুব বিস্তৃতভাৱে লিখিছে মহাফেজ খানাত। মানে মাইজ ব্ৰনছনে বহুত, এইটো কাইলৈ তেজপুৰ বিশ্ববিদ্যালয়ৰ এজন প্ৰফেছৰ প্ৰশান্ত দাস আহিব, তেওঁৱেই গৱেষণা কৰিছিলে মাইজ ব্ৰনছনৰ ওপৰত, সেইখিনি কথা ক'ব যে প্ৰশাসনৰ পৰা বিভিন্ন ধৰণৰ বাধা পাইছিলে মাইজ ব্ৰনছনে, মানে মানি নলয় যে অসমীয়া এটা স্বতন্ত্ৰীয়া ভাষা বুলি, কিন্তু তেওঁ যুক্তি নিষ্ঠাটো আছে, যুক্তিৰে সৈতে বিজ্ঞানসন্মতভাৱে যেনেধৰণে তেওঁ প্ৰতিষ্ঠিত কৰিলে, যেনেধৰণে সংগ্ৰাম কৰিলে প্ৰতিটোতে, সেইটো সঁচাকৈ জানি পেলাই তেওঁৰ সেই অৰিহণাক আমি অসমীয়া জাতিয়ে বৰ শ্ৰদ্ধাৰে সৈতে সোঁৱৰা উচিত। আৰু এইটো এটা সঁচাকৈ মই নগাঁও জিলা সাহিত্য সভাক ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ যে এই গোটেই সোণালী জয়ন্তী বৰ্ষৰ লগত এটা শুভক্ষণত পালনৰ সময়তে আমি এইজনা ব্যক্তিক তেওঁৰ নগাঁৱৰ কৰ্মভূমিতে তেওঁৰ প্ৰতি কৃতজ্ঞতা জনাই পেলাই আমি যে আচলতে কৃতজ্ঞ জাতি সেইটো প্ৰতিষ্ঠিত কৰাৰ কাৰণে নগাঁও জিলা সাহিত্য সভাই যি ভূমিকা গ্ৰহণ কৰিছে, মই নগাঁও সাহিত্য সভাকো বৰ মোৰ অন্তৰৰ পৰা মই কৃতজ্ঞতা জনাইছোঁ। থেংক ইউ, ধন্যবাদ। তেওঁ 12 বছৰ কাল খুব কষ্ট কৰিলে, কষ্ট কৰি 14,000 শব্দ, অসমীয়া শব্দ সংকলন কৰি এখন অভিধান তেওঁ প্ৰস্তুত কৰিলে, সেইখন প্ৰথম। আৰু তাৰ আগতেও 1841 চনত যেতিয়া আহিলে তেওঁ অৰুণোদয় যিটো প্ৰকল্প, যদিও অৰুণোদয় শিৱসাগৰৰ পৰা ওলাইছে আমি চবেই জানো, নাথান ব্ৰাউন ডাঙৰীয়া আন এজন আমেৰিকান মিছনাৰী আছিলে, কিন্তু ইয়াৰ পৰাই এই প্ৰেছ তাত স্থাপন কৰাৰ পৰা আৰম্ভ কৰি সকলো কাম কাজতে মাইজ ব্ৰনছনদেৱে ইয়াৰ পৰাই জড়িত হৈ আছিলে। মই এটা কথা অনুভৱ কৰিছিলোঁ যে মাইজ ব্ৰনছন ডাঙৰীয়াৰ যিটো অৰিহণা অসমীয়া ভাষাটো পুনৰ প্ৰতিষ্ঠা কৰিবৰ কাৰণে, তেওঁৰ সংকলন কৰা ডিক্সনেৰীখনকে চাইণ্টিফিক ডাটা হিচাপে লৈ পিছত ব্ৰিটিছ প্ৰশাসনে তেওঁ 1867 চনত এই অভিধানখন ছপা কৰি উলিয়ালে, শিৱসাগৰৰ অৰুণোদয় প্ৰেছতে হ'ল সেইটো। আৰু তেওঁ ইয়াত থকা অৱস্থাতে অহৰহভাৱে অসমীয়া ভাষাটো প্ৰতিষ্ঠা কৰিবৰ কাৰণে তেওঁ চলাই আহিছিলে, ব্ৰিটিছ প্ৰশাসনক দৰখাস্ত দিয়াই নহয় তেওঁ পাব্লিক ছিগনেচাৰ কৰিছিলে। ইয়াত নগাঁৱৰ ভালেকেইজন তেতিয়াৰ অসমীয়া সচেতন ব্যক্তিৰ লগত লৈ তেওঁ অসমীয়া ভাষাটো প্ৰতিষ্ঠা কৰিবৰ কাৰণে অহৰহভাৱে সংগ্ৰাম কৰি আহিছিলে, আৰু অৱশেষত 1873 চনত ব্ৰিটিছ প্ৰশাসনে অসমীয়া ভাষাটোক স্বীকৃতি দিলে প্ৰশাসনীয় লেংগুৱেজ হিচাপে, আৰু তাৰ ঠিক পিছতেই কোৰ্ট কাছাৰী আৰু স্কুলবিলাকত অসমীয়া ভাষাটো গ্ৰহণ কৰা হ'ল, আৰু সেয়া ইতিহাস। কিন্তু বৰ দুখৰ কথা যেন যিদৰে মাইজ ব্ৰনছনক স্বীকৃতি দিয়াটো উচিত আছিলে তেনেকুৱা ধৰণৰ চাগে হোৱা নাছিলে। মই নগাঁও জিলা সাহিত্য সভাক
ধন্যবাদ জনাইছোঁ। তেখেতসকলে এই বছৰটো সোণালী জয়ন্তী বৰ্ষ উদযাপন কৰিছে আৰু এই জয়ন্তী বৰ্ষৰ উদযাপনৰ লগতে ৰজিতা খোৱাই ময়ো জিলা সাহিত্য সভাৰ লগত আলাপ আলোচনা কৰিলোঁ আৰু মোৰ যিটো সাংসদ পুঁজিটো বন্ধ হৈ আছে, প্ৰথম যিটো পাইছিলোঁ প্ৰথম বছৰৰ, তাৰ পৰাই আমি এটা প্ৰকল্প হাতত ল'লোঁ। আচলতে সেইটো ক'ভিডৰ আগতেই লোৱা, কিন্তু ক'ভিডৰ সময়ত বন্ধ হৈ গৈছিলে গোটেইখিনি। আৰু জিলা সাহিত্য সভাৰ সহযোগত মোৰ সাংসদ পুঁজিৰ পৰা নগাঁৱত যিটো তেওঁৰ কৰ্মভূমি আছে, য'ৰ পৰা তেওঁ সেই গোটেই কাম কাজ চলাইছিলে, যোগ নল'লেহেঁতেন সেই সময়ত চাগে অসমীয়া ভাষাটো আকৌ পুনৰ প্ৰতিষ্ঠিত হ'বলৈ আৰু হয়তো বহুত সময় লাগিলেহেঁতেন। গতিকে আমি তেওঁলোকৰ পৰিয়ালৰে মই এই সুযোগটো ল'লোঁ আৰু আমেৰিকাত গৈ তেওঁলোকৰ পৰিয়ালৰ বিভিন্নজনক লগ পাই পেলাই ধন্যবাদো জ্ঞাপন কৰিলোঁ, কৃতজ্ঞতাও জ্ঞাপন কৰিলোঁ আৰু ক'লোঁ যে আমি এই নগাঁৱত মাইলছ ৰনছনৰ কৰ্মভূমিতে কৃতজ্ঞতাৰ চিনস্বৰূপে তেওঁৰ এটা প্ৰতিমূৰ্তি স্থাপন কৰিম। আৰু তেওঁলোক সঁচাকৈ আপ্লুত হৈছে, গোটেই পৰিয়ালৰ, তেওঁলোকৰ যিবিলাকৰ লগত যোগাযোগ হ'ল আৰু তেওঁলোকেও ধন্যবাদ জনাইছে। মই এই কথাখিনি আপোনালোকক জনালোঁ আৰু অহা কাইলৈ সাহিত্য সভাই অনুষ্ঠিত কৰিছে জিলা সাহিত্য সভাই, মই আশা কৰোঁ আপোনালোকো সকলোৱে ইয়াত অংশগ্ৰহণ কৰিব আৰু ডক্টৰ মাইলছ ব্ৰনছনৰ এই অৰিহণাক যাতে আমি সমূহীয়াভাৱে সকলোৱে যাতে আনুষ্ঠানিকভাৱে আমি আমাৰ কৃতজ্ঞতা তেওঁৰ স্মৃতিৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব পাৰোঁ সেই অনুষ্ঠানটোলৈ ময়ো আপোনালোকক সকলোকে আমন্ত্ৰণ জনাইছোঁ। সেইটো ভালেমান নাগৰিকে কোৱা বুলি মই গম পাইছোঁ আৰু মই অনুৰোধ কৰিম, এতিয়া চৰকাৰক মই অনুৰোধ কৰিম সেই কথাটো বিবেচনা কৰাটো, কাৰণ মাইলছ ব্ৰনছনৰ নগাঁও জনজীৱনত বৰ ডাঙৰ ভূমিকা আছে, সেই ডাঙৰ ভূমিকা সকলোৱে স্বীকৃতি দিয়া উচিত। সেইটো আমি মোৰ যিটো সাংসদ পুঁজি তাৰ পৰা মই 15 লাখ টকা দিছিলোঁ, কাৰণ পুঁজিটো আমাৰ বন্ধ হৈ আছে, ইনষ্টলমেণ্টত দিয়া হৈছে গোটেই অনুষ্ঠানটো কৰিব। থেংক ইউ ভেৰি মাছ।